ভয়ংকৰ দুৰ্ভিক্ষৰ কৱলত পৰিছে পাকিস্তান আৰু এখন ৰুটিৰ বাবে হাহাকাৰ লাগিছে এতিয়া প্ৰতিবেশী ৰাষ্ট্ৰখনত নাটনিৰ সুযোগ লৈ আটাৰ অভাৱনীয় মূল্য বৃদ্ধি কৰিছে মুনাফাখোৰ ব্যৱসায়ীয়ে যাৰ পৰিণতিত খুবৰ জুই জ্বলিছে পাক অধিকৃত কাশ্মীৰত আৰু ভাৰতৰ সৈতে সামিল হোৱাৰ হুংকাৰ দিছে হাজাৰ হাজাৰ ভোকাতুৰ লোকে ভোকে ধৰিছে পাক অধিকৃত কাশ্মীৰৰ ৰাইজক আটা বিচাৰি ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ ভোকাতুৰ মানুহ আটা নাপালে অচিৰে ভাৰতৰ সৈতে চামিল হোৱাৰ হুংকাৰ পাক অধিকৃত কাশ্মীৰবাসীৰ বিগত বৰ্ষৰ বানৰ পিছতেই পাকিস্তানত নাটনি হৈছে আটাৰ কলা বজাৰত হাজাৰ গুণে বৃদ্ধি পাইছে আটাৰ দাম আটাৰ বাবে বিধ্বস্ত হৈ পৰিছে পাকিস্তানৰ অৰ্থনীতি পাকিস্তানৰ চৌদিশে এতিয়া কেৱল হা হুমুনীয়া হতাশা নাই যি নাই পাকিস্তানত একোৱেই নাই খাদ্য পানী দৰৱ চিকিৎসক আনকি পাক অধিকৃত কাশ্মীৰত এদিনত 22 ঘণ্টালৈকে ব্যাহত হৈছে বিদ্যুৎ সংযোগ লোডশ্বেডিঙৰ বাবে বন্ধ হৈ পৰিছে চিকিৎসালয় পাক অধিকৃত কাশ্মীৰৰ এই অচলাৱস্থাত ক্ষোভিত হৈ ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ লোক ৰাজপথত টায়াৰ জ্বলাই ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ বন্ধ কৰি দিছে কাৰাকোৰাম ৰাষ্ট্ৰীয় ঘাইপথ সকলোৰে মুখত এতিয়া কেৱল পাকিস্তানী বিৰোধী ধ্বনি মুজাফৰবাদৰ পৰিস্থিতি উন্নত নহলে ভাৰতৰ সৈতে চামিল হোৱাৰ হুংকাৰ পাক অধিকৃত কাশ্মীৰবাসীৰ পানী বিজুলি স্কুল কলেজ ইউনিভাৰ্চিটি চেফ ইনসাফ মেৰিট ওর জিতনে ভি বুনিয়াদি জরুরিয়াত জিন্দগি হ্যায় আমনো আমান হম ইস সব কে লিয়ে ভি জদোজাহদ করেঙ্গে নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট বিদেশী ন্যায়াধীকরণ